আৰু যিহেতু আজি ৰাখি বন্ধন ভিডিঅ'টো কেতিয়া আপলোড কৰোঁ নাজানো, যেতিয়া এডিটিং হ'ব তেতিয়া এডিটিং শেষ হ'ব তেতিয়া আপলোড কৰিম। কিন্তু মোৰ সকলো মোৰ সকলো বন্ধু বান্ধৱলৈ ৰাখি বন্ধনক শুভেচ্ছা জনালোঁ, লগতে যিসকল মোৰ সংগীয়ে উইচ কৰিছে তেওঁলোকলৈ ধন্যবাদ জনালোঁ। এইবোৰ ৰাস্তাত গৈ আছোঁ, শাৰী শাৰী গছপুলি ৰুইছে, মনটো কিবা ভাল লাগিছে, চাৰিওফালে সেউজীয়া হ'লে সেউজীয়া। হেলমেট পিন্ধা নাই মানে আমাৰ ঘৰৰ ওচৰতে, সেইকাৰণে হেলমেট পিন্ধা নাই আৰু, আপোনালোকে হেলমেট পিন্ধা পিন্ধিব। ত' হাই গাইজ, বৰষুণত তিনিদিনে ভিডিঅ' বনাই আছোঁ অকল আপোনালোকৰ কাৰণে, যদি ভিডিঅ'বোৰ নেচাই বেয়া লাগে দুখ লাগে ন, তেনেকুৱা কি কোৱা কৰিব আৰু, আমাৰ চেলেঞ্জ আগবঢ়াই দিয়ক, আগবঢ়াই দিয়ক, চাপৰ্ট কৰক, আমি লোকেল অসমীয়া লোকহে আহিলে ন, ইমান কষ্ট কৰি তিনি তিনি আপোনালোকৰ কাৰণে ভিডিঅ' বনাওঁ। আজি তাকে তাকে আজি আমি গৈ আছোঁ এটা জেগালৈ, ক'ত যাওঁ নহ'ল অলপ দেখাওঁ। সকলোকে ৰাখী বন্ধনৰ শুভেচ্ছা জনালোঁ। আজি আমাৰ ভণ্টিহঁতক সকলোকে লৈ আহিছোঁ। আমি ডেৰগাঁও সকলো থানা হওক, সাংবাদিক বন্ধু হওক, জ্যেষ্ঠসকল হওক, সকলোকে ৰাখী পিন্ধাৰ ব্যৱস্থা কৰিছোঁ। এবাৰ এজন আমাৰ ডেৰগাঁও অ'চি ছাৰ, চ' তেখেতক ৰাখী পিন্ধাইছোঁ। আমাৰ ভাইটি ভণ্টিসকল সকলোকে লৈ আহিছোঁ। আজি আমি এটা এবাৰ অনুষ্ঠান কৰিছোঁ যে আমি সকলোৰে মাজত এটা সম্পৰ্ক স্থাপন কৰিবৰ কাৰণে, পুলিচ হওক, সাংবাদিক হওক, মানুহৰ পৰা মানুহে সদায় ভয় কৰি থাকে তেওঁলোকলৈ, চ' তেওঁলোকৰ পৰা সকলো মানুহৰ এটা সম্পৰ্ক গঢ়িবলৈ, চ' তেওঁলোকক চপাই আনিবলৈ আমি এই অনুষ্ঠানটো কৰিছোঁ। আশা কৰোঁ ৰাখী বন্ধনে চ' সকলোৰে মাজত থকা ভাতৃত্ববোধ মৰম চেনেহ আকৌ বৃদ্ধি কৰিব। এয়া দেখিছে আমাৰ দেৰগাঁও প্ৰতিজন আৰক্ষী বিষয়াক ৰাখী পিন্ধাৰ ব্যৱস্থা কৰিছোঁ এইদৰে। ইয়াৰ দ্বাৰা আৰক্ষী আৰু মানুহৰ মাজত যিটো ভয়, সেই ভয়টো আঁতৰি যাব, যে আৰক্ষীসকল আমাৰ বন্ধু, আমাৰ কোনো শত্ৰু নহয়, ভয় কৰিব নালাগে আৰক্ষীসকলক। আৰক্ষীসকলেও কেতিয়া বিনা কাৰণত কাকো একো নকৰে, সেইটো ভয় আঁতৰাবলৈ আজি ভণ্টিহঁতক লৈ আহিলোঁ, লগত ভাইটি কেইজনমানো আহিছে, ইহঁতি সকলো ষ্টুডেণ্ট হয়, যাতে বুজি পাওক যে আৰক্ষীসকল আমাৰ বন্ধু, সেই উদ্দেশ্যে আজি এই অনুষ্ঠানটো কৰা হৈছে। আশা কৰোঁ আপোনালোকে ভাল পাব অনুষ্ঠানটো। আজি দিনটো সঁচাকৈ ভাল লাগিলে, আমি আজি কেমেৰা পিছফালে দেখিব মোক, আজি কেমেৰা মোৰ আগফালে নাই, কাৰণ আজি এজনী ভগ্নী আৰু ভাতৃ সম্পৰ্কৰ উৎসৱটোত মোৰ কোনো কেমেৰা আগফালে কাম নাই। এয়া সাংবাদিক হয় তেখেতসকল, সাংবাদিকসকলে দিনে ৰাতি আমাৰ কাৰণে কাম কৰে, যিদৰে আৰক্ষীসকলে পহৰী হৈ আমাক সুৰক্ষা দিয়ে ঠিকসকলে, ঠিক সেইদৰে সাংবাদিকসকলে অতি দিন ৰাতি কষ্ট কৰি একাকাৰ কৰি আমাৰ কাৰণে খবৰ গোটাই মানুহৰ ভাল বেয়া কিবা সমস্যা হ'লে আগবাঢ়ি যায়। সেই সাংবাদিকসকলক সন্মান যচাৰ উদ্দেশ্যে তেওঁলোকে যাতে আমাৰ সমাজৰ এক অপৰিহাৰ্য অংগ, তেখেতসকলক আমি নুই কৰিব নোৱাৰোঁ কেতিয়াও। আজি দিনটো কিবা এটা ভাল লাগিলে, এটা পবিত্ৰ দিন, পবিত্ৰ দিনটোত আজি আৰক্ষীসকলক সঁহাৰি পালোঁ, দেৰগাঁৱৰ বিশিষ্ট লোকসকলক সঁহাৰি পালোঁ, সাংবাদিক বন্ধুসকলক সহায় পালোঁ, সঁচাকৈ ভাল লাগিল আজিৰ দিনটো। চ' ভণ্টিহঁতৰ আজি লৈ আহিছোঁ, এয়া সকলোৱে আজি পবিত্ৰ দিনটোত সকলোকে অনুৰোধ জনাইছোঁ যাতে নাৰী নিৰ্যাতন বন্ধ হ'ব লাগে, আৰু যিসকলে নাৰী নিৰ্যাতন কৰি আছে চ' তেওঁলোকক কৈছোঁ, তোমালোকৰ নিচিনা পাখণ্ড আৰু পৃথিৱীত নাই। চ' যিসকল নাৰী মাতৃ ভগ্নী যাৰ থাকে সেইসকলে বুজি পায় এগৰাকী নাৰীৰ মূল্য, সেইকাৰণে নাৰী কেতিয়াও নিৰ্যাতন কৰিব নালাগে, নাৰী ধৰ্ষণ বন্ধ হ'ব লাগে, ধৰ্ষণ বন্ধ হ'ব লাগে, নাৰী যাতে সুৰক্ষিতভাৱে ওলাই যাব পাৰে তেনেকুৱা এটা আমাৰ পৰিৱেশ লাগে। আজি সকলো নাৰী ওলাই আহিছে, আমাৰ ভাল লাগিছে। আশা কৰিছোঁ এই ভিডিঅ'টোৰ মাধ্যমেৰে এটা ভাল মেছেজ যাব আপোনালোকলৈ, যে সাংবাদিকসকল হওক, পুলিচসকল হওক, তেওঁলোকলৈ ভয় কৰিব নালাগে, তেওঁলোক আমাৰ বন্ধু হয়, তেওঁলোকে আমাৰ দুখ সুখৰ সংগী। চ' সেইটো মেছেজ দিবৰ কাৰণে এই ভিডিঅ'টো বনালোঁ। চ' ভিডিঅ'টো ইমানেই, ধন্যবাদ, জয় অসম।